চাৰি নম্বৰ ৱাৰ্ড হয়, অঁ তিনি নম্বৰ ৱাৰ্ডত পৰে, তিনি নম্বৰ চাৰি নম্বৰ জইনে আমাৰ দুইটা ৱাৰ্ড একেলগে আছে। বৰনাম ঘৰত মানে যোৱা নিশা দানপত্ৰটো দা এখন দি ভাঙি মানে গোটেই পইচা লৈ গৈছে, ইয়াৰ আগতো দুই তিনিবাৰ হৈ গৈছে তেনেকুৱা। আৰু তাৰ ওচৰতে আমাৰ আৰু এটা নামঘৰ আছে, মানে তাত সোণৰ মূৰ্তি আছিলে, আজি প্ৰায় দুবছৰমানৰ আগতে সেই মূৰ্তিটোও লৈ গৈছে। আমি থানাত মানে বিধিসন্মতভাৱে চব কিবা কৰা হ'ল, কিন্তু মূৰ্তিটো আজিলৈকে ষ্ট'ৰ হোৱা নাই। তোমাৰ যোৱাকালি মানে বৰনামঘৰ নিশা নামপত্ৰটো ভাঙি লৈ গুচি গ'ল, চব পইচা লৈ গুচি গ'ল। এজন বাবুল আলী বুলি ল'ৰা এজন ধৰা পৰিছে, তেওঁ খৰিকৈ তেওঁ মানে কিবা স্বীকাৰো কৰিছে, আৰু দুই তিনিজন আছে ল'ৰাকেইজনৰ নামো স্বীকাৰ কৰিছে, আৰু মানে পাঁচ ছজনমান আছে বুলি কৈছে, তেওঁলোকৰ নামো স্বীকাৰ কৰিছে। কেনেকৈ ধৰা পৰিলে? ধৰা পৰিলে মানে দাখন আমি চিনি পালোঁ, তাৰমানে ইয়াতে ঘূৰি ফুৰা ল'ৰা হয়, প্ৰায়ে ঘূৰি ফুৰে। দাখন আমি চিনি পালোঁ, দাখনৰ মানে কিবাটো লৈ পুংসত্বটো লৈ মানে আমি তাক ধৰিছোঁ, স্বীকাৰ কৰিছোঁ। আৰু চাৰি পাঁচজনমান ল'ৰাৰ নাম কৈছে, সেইজনকো বিচাৰি থকা হৈছে, আৰু প্ৰশাসনকো আমি কৈছোঁ। বহুত দিনৰ আগৰ পৰা কেইবাবাৰো হৈছে, কেইবাবাৰো হৈছে। কিমান দূৰ থানাৰ পৰা নামঘৰটো? 300 মিটাৰমান দূৰ হ'ব। 300 মিটাৰ মানে নাম শুনি আছো, যিহেতু আমি ছয় সাতজন বা চাৰি পাঁচগৰাকী আৰু মহিলাৰ লগত তেওঁলোকে ওলাই পিনি ৰাতি অহা দেখিছিলোঁ, কিন্তু বহুত দিনৰ পৰা আজি ভিডিপি পাৰ্টিক আমি দেখাই নাই, যিহেতু দেখাই নাই, বহুত দিনৰ পৰা দেখাই নাই। তেওঁলোকে অকল সেই পূজা চূজা হ'লে তেওঁলোকে নিজৰ ৱাৰ্ডত, তিনি নম্বৰ ৱাৰ্ডৰ বুলি কয়, তেওঁলোকে গৈ পিনি থাকিব বৰ্ডিং ফিল্ডত। মই ৰাতি দুই তিনিবাৰ তেওঁলোকক ফোনো কৰিছোঁ, ফোন কৰি পিনি মই সোধ পোছ কৰিছিলোঁ, থানালৈও ফোন কৰা হৈছিলে, যিহেতু তেতিয়া সেই সময়ত আমাৰ গাঁৱত মানে তিনি নম্বৰ ৱাৰ্ডতে যেতিয়া আড্ডা বহিছিলে, সেই আড্ডাখিনি ভাঙিবৰ কাৰণে বহুত চেষ্টা কৰিছিলোঁ আমি। আৰু আমি মাদক দ্ৰব্যৰ এটা নিবাৰণ কমিটিও বনাইছিলোঁ উঠা নামঘৰ, ৰাধিকা শান্তি পথৰ, এইটো বনাইছিলোঁ আমি। বনাই লওঁ আমাৰ নিজৰ গাঁৱত যিখিনি মাদক দ্ৰব্য মানুহ আছে তেখেতলোকক ঘৰে ঘৰে আমি সকলোৱে দিছিলোঁ, আৰু আমাৰ ডি চি ছাৰকো অৱগত কৰা হৈছিল, একো অৱগত নাইকিয়া তেওঁলোকৰ। আৰু তেওঁলোকৰ কমিটিৰ মেম্বাৰ যিখিনি আছে কমচে কম 20-30 হ'ব নেকি, তাৰ ভিতৰত আমি ছয় সাতগৰাকী, তিনি চাৰিগৰাকী মহিলা আৰু চাৰি পাঁচজন মানে পুৰুষকে আমি ওলাই পিনি ঘূৰি ফুৰা দেখোঁ। তেওঁলোকে অকণমান ডিউটি কৰিছিলে, কিন্তু এইকেইদিন নাইকিয়া। আৰু যোৱাকালি চাওক, আপুনি 12:30 যিটো ঘটনা হৈ গৈছে আমাৰ নিজৰ ৰাধিকা শান্তি পথৰ যিটো বৰনামঘৰ, বৰনামঘৰ দানপাত্ৰ ভাঙি পিনি তাৰ পৰা চুৰি কাৰ্য কৰিছে, সেই কাৰ্য কৰোঁতে তেওঁলোক ক'ত আছিল? তেওঁলোকৰ ডিউটিটো অলৰেডি 8:00 বজাৰ পৰা আৰম্ভ হয়, তেখেতলোকৰতো কোনো সহানুভূতিয়ে নাইকিয়া।